সরকারে যদি চলাব নোৱাৰে বিদ্যালয়সমূহ ৰাইজক উভতাই দিয়ক, ৰাইজে চলাব। উৎসৱ যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা অসমৰ মাতৃভাষাৰ বিদ্যালয় বন্ধৰ অভিযান আৰম্ভ হ'ল। এই ব্যক্তিগতকৰণৰ যিটো প্ৰৱণতা, যিটো মানসিকতা, এই মানসিকতাই অসমৰ সমাজ জীৱনত ব্যাপক ক্ষতি কৰিব। চৰকাৰে এটা যুক্তি দিছে যে পাৰফৰ্মেঞ্চ বেয়া হোৱাৰ বাবে বিদ্যালয়সমূহ বন্ধ কৰি দিছে। সাংবাদিক বন্ধুসকল, আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে আমি আগবঢ়াই দিব বিচাৰিছোঁ যে পাৰফৰ্মেঞ্চ বেয়া হোৱাৰ বাবে কোন জগৰীয়া। আপোনালোকে সকলোৱে জ্ঞাত যে যোৱা প্ৰায় 20 বছৰ নহ'লেও প্ৰায় 15 বছৰ কাল অসমৰ শিক্ষা মন্ত্ৰী আছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। আৰু 15 বছৰ শিক্ষামন্ত্ৰী হৈ থকাৰ পাছত যদি পাৰফৰ্মেঞ্চ বেয়া হোৱাৰ বাবে বিদ্যালয় বন্ধ কৰি দিবলগীয়া হয়, সেই বিফলতাৰ দায়িত্ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ল'ব নালাগিবনে? প্ৰাথমিক শিক্ষা সন্মিলনীয়ে আমাক দিয়া তথ্যৰ আধাৰত আমি জানিব পাৰিছোঁ যে বিজেপি চৰকাৰ শাসনলৈ অহাৰ পাছত আজিৰ দিনটোলৈকে যোৱা 6 বছৰত অসমত 9000 মাতৃভাষাৰ বিদ্যালয় এমালগেমেশ্যন, মাৰ্জাৰ আৰু ক্লোজাৰৰ নামত বন্ধ কৰি দিয়া হৈছে। 9000 বিজেপি চৰকাৰ শাসনলৈ অহাৰ পাছৰ পৰা 2017 চনৰ পৰা এতিয়ালৈকে অসমৰ 9000 প্ৰাথমিক বিদ্যালয়, মাতৃভাষাৰ বিদ্যালয়, প্ৰাথমিক, মজলীয়া, হাইস্কুল সকলো মিলি অসমৰ মাতৃভাষাৰ বিদ্যালয় 9000 বিদ্যালয় ক্লোজাৰ, এমালগামেশ্যন আৰু মাৰ্জাৰৰ নামত বন্ধ কৰি দিয়া হৈছে। যিখন চৰকাৰে শাসনৰ 7 বছৰত 9000 মাতৃভাষাৰ বিদ্যালয় বন্ধ কৰি দিব পাৰে, সেইখন চৰকাৰ বা সেই দলটো এটা জাতিৰ বাবে, অসমৰ খিলঞ্জীয়া মানুহৰ বাবে কিমান ভয়াৱহ, এই কথাষাৰ সকলো অনুমান কৰক। এতিয়া মূল কথাটো হ'ল, এখন চৰকাৰৰ কিছু ৰাজধৰ্ম থাকে, মুখ্যমন্ত্ৰী এগৰাকীৰ ৰাজধৰ্ম থাকে, কিন্তু বৰ্তমান অসমত এজনীয়া মন্ত্ৰীসভা এখন চলি আছে। আপোনালোকে সকলোৱে জানে যে অসমত এখন এজনীয়া মন্ত্ৰীসভা চলি আছে। এই এজনীয়া মন্ত্ৰীসভাখনে ৰাজধৰ্ম পালন কৰক, যি কাম কৰিব লাগে সেই কামত মনোনিৱেশ কৰক, তেওঁলোকৰ নিৰ্বাচনৰ যিবোৰ প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতিবোৰ পালনৰ বাবে দায়বদ্ধ হওক, আন্তৰিকতাৰে সেই প্ৰতিশ্ৰুতিবোৰ পালন কৰক, যিবোৰ নকৰিবলগীয়া কাম সেই কামবোৰত গুৰুত্ব দিয়াটো বন্ধ কৰক। কোনোবা বণিক গোষ্ঠীক, পুঁজিপতি ব্যৱসায়ী গোষ্ঠীক সহায় কৰাৰ বাবে অসমৰ খিলঞ্জীয়া জনসাধাৰণক পণবন্দী নকৰিব, এইটো চৰকাৰলৈ আমাৰ দাবী। আৰু চৰকাৰৰ জাতিধংকী এনেসমূহ কামৰ আমি তীব্ৰ বিৰোধিতা কৰিম, ইয়াৰ বাবে আমি গণতান্ত্ৰিক কাৰ্যসূচী গ্ৰহণ কৰি ভৱিষ্যতলৈ আমি শক্তিশালীভাৱে আগুৱাই লৈ যাম। বিজেপি দলৰ যিবোৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল তেওঁলোকে সেই প্ৰতিশ্ৰুতিবোৰ পালন কৰক। তেওঁলোকে বানমুক্ত অসমৰ কথা কৈছিল, অসমত বানমুক্ত হ'লনে? বছৰি 2 লাখ চৰকাৰী চাকৰি আৰু দিম বুলি প্ৰতিশ্ৰুতি দিছিল, 2 লাখ ব্যক্তিগত খণ্ডৰ চৰকাৰৰ চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল, এই সকলোবোৰ প্ৰতিশ্ৰুতি তেওঁলোকে এটাও পূৰণ কৰিব পৰা নাই। NRC উন্নীতকৰণৰ কাম তেওঁলোকৰ অন্যতম প্ৰতিশ্ৰুতি আছিল, সেইটোও কৰিব নোৱাৰিলে। চৰকাৰী খণ্ডত গুণগত শিক্ষা প্ৰদান আঁচনিৰ অন্যতম প্ৰধান প্ৰতিশ্ৰুতি, সেই কামো তেওঁলোকৰ কৰাত ব্যৰ্থ হ'ল। থলুৱাৰ ভূমি অধিকাৰ নিশ্চিত কৰাটো আছিল বিজেপিৰ অন্যতম প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতিও তেওঁলোক ব্যৰ্থ হ'ল। গতিকে চৰকাৰৰ যিবোৰ প্ৰাক নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল, নিৰ্বাচনী ইস্তাহাৰত ঘোষণা কৰিছিল, সেই প্ৰতিশ্ৰুতিবোৰ পালন কৰাৰ পৰিৱৰ্তে জাতিধংসী কামবোৰ তেওঁলোকে বন্ধ কৰা উচিত। বিদ্যালয়ৰ পাৰফৰ্মেঞ্চ বেয়া, তাৰ বাবে সামগ্ৰিকভাৱে বিষয়টো পৰীক্ষা কৰাৰ প্ৰয়োজন আছে। চৰকাৰে গুণোৎসৱ পাতিছিল, আপোনালোকে জানে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতে আৰম্ভ কৰা গুণোৎসৱ 2017 চনত। গুণোৎসৱ যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা অসমৰ মাতৃভাষাৰ বিদ্যালয় বন্ধৰ অভিযানো আৰম্ভ হ'ল 2017 চনৰ পৰা। ঢাকঢোল বজাই প্ৰচাৰমুখী ব্যৱস্থাৰে কেৱল খন্তেকীয়া এটা চমক সৃষ্টি কৰাৰ যিটো প্ৰৱণতা, সেই প্ৰৱণতাটোৰ পৰা চৰকাৰক আঁতৰি থাকে বুলি আমি দাবী জনাইছোঁ। তাৰমানে গুণোৎসৱ ফেইল কৰিছিল, এইবাবেই ফেইল কৰিছিল, গুণোৎসৱ তেওঁলোকে প্ৰচাৰৰ চমক হিচাপে ব্যৱহাৰ কৰিছিল। গুণোৎসৱত এক্সটাৰ্নেলসকলে যিবিলাক
recommendation দিছিল যিবোৰ অনুমোদন জনাইছিল চৰকাৰক জনাইছিল সেইবোৰ এটাও প্ৰতি অনুমোদন চৰকাৰে পালন নকৰিলে শিক্ষকক যেতিয়া ভাত ৰান্ধিবলৈ লগায় শিক্ষকক যেতিয়া শিক্ষাদানৰ বাহিৰে অন্যান্য কামত লগায় তেতিয়া শিক্ষা ব্যৱস্থা ভাল হ'ব বুলি ভাবিব নালাগে Inspector of school will like a school board for the Honkabo Zainanajai, periodically. Nazai Kionazai, inspector come for the Honkaragan Teloko, school with Dalla Poyo Honor Polibote, Onan no Kamotsorka, Babuha Koyase.